হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কলডিলৰ এটা খুবেই সোৱাদ লগা ৰেচিপি আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। অলপ বেলেগ ধৰণেৰে বনোৱা কলডিল আৰু মচুৰ দালিৰ এই ৰেচিপিটো খাবলৈ খুবেই ভাল লাগে। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কলডিলৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। মই এটা কলডিল লৈছোঁ। প্ৰথমতে কলডিলটোৰ ওপৰত টান আৰু ডাঠ অংশখিনি এৰুৱাই ল'ম আৰু লগতে ওপৰৰ শুকান ফুলখিনিও চিঙি এৰুৱাই ল'ম। কলডিলটোৰ একেবাৰে ভিতৰৰ কোমল অংশখিনিহে মই ব্যৱহাৰ কৰিম। এইখিনি চাওক, কলডিলটোৰ ভিতৰৰ কোমল অংশখিনি উলিয়াই ল'লোঁ আৰু ভিতৰৰ কোমল ফুলখিনিও উলিয়াই লৈছোঁ। শুকান ফুলখিনি মই ব্যৱহাৰ কৰা নাই। ফুলখিনি এতিয়া বাছি লওঁ। ফুলখিনিৰ ভিতৰত এডোখৰ টান অংশ থাকে, সেই অংশটো চিঙি এৰুৱাই ল'ব লাগে। এনেকৈ গোটেইখিনি ফুল বাছি ল'ব লাগিব। এতিয়া এটা কুকাৰ লৈছোঁ। কলডিলটোৰ কোমল অংশটো 4 টুকুৰা মানকৈ কাটি ইয়াতে দি ল'লোঁ আৰু বাছি লোৱা ফুলখিনিও দি লৈছোঁ। এতিয়া ইয়াতে জোখমতে অলপ পানী দি ল'লোঁ। অকণমান হালধি দি লৈছোঁ আৰু জোখমতে অলপ নিমখ দি ল'লোঁ। এতিয়া এইখিনি 3টামান হুইছেল অহালৈ এবাৰ সিজাই লওঁ। এইফালে আধা বাতিমান মচুৰ দাইল পানীত ভিজাই আধা ঘণ্টামান থৈ দিছিলোঁ। এইখিনি এতিয়া মই মিহিকৈ এবাৰ পিচি ল'ম। মই মচুৰ দালিখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি ল'লোঁ। এইখিনি চাওক, ধুনীয়া মিহিকৈ পিচি লৈছোঁ আৰু এইখিনি পিছোঁতে কিন্তু মই বেলেগকৈ অকণমানো পানী ব্যৱহাৰ কৰা নাই। এই দালিখিনি মই আজিৰ ৰেচিপিটোত ব্যৱহাৰ কৰিম। এইফালে কলডিলখিনি সিজাৰ পিছত কুকাৰৰ পৰা উলিয়াই ঠাণ্ডা হ'বলৈ থৈ দিছিলোঁ। কলডিল সিজোৱা পানীখিনি মই চেকি লৈছোঁ আৰু কলডিলৰ টুকুৰাখিনিৰ বাকী থকা পানীখিনিও চেপি উলিয়াই লওঁ। কলডিলৰ টুকুৰাখিনিৰ পানীখিনি চেপি উলিয়াই লৈছোঁ। এতিয়া এইখিনি মিহিকৈ কাটি লওঁ। এইখিনি সিজি একেবাৰে কোমল হৈ গৈছে আৰু এইখিনি আপোনালোকে হাতেৰে পিটিকি ল'বও পাৰে, কিন্তু পিটিকি লওঁতেও অলপ মিহিকৈ পিটিকি ল'ব লাগিব। মিহিকৈ কাটি লোৱা কলডিলখিনি বাতি এটাত উলিয়াই লৈছোঁ। এতিয়া ইয়াতে মচুৰ দালিৰ পেষ্টখিনি দি লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এতিয়া ইয়াতে আধা চামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। দিছোঁ হালধি আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ দিলোঁ। দিছোঁ গৰম মছলা আধা চামুচ আৰু জোখমতে নিমখ অলপ দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিলাই লওঁ। ইয়াতে আপোনালোকে জ্বলা খাবলৈ ভাল পালে অলপ কেঁচা জলকীয়া কাটি দি ল'ব পাৰে। এইফালে কেৰাহী এটাত মিঠাতেল অলপ গৰম কৰি লৈছোঁ। এতিয়া তেলখিনিত কলডিল আৰু মচুৰ দালিৰ মিশ্ৰণখিনি অলপকৈ দি ল'ম। বৰখিনি দি লওঁতে তেলখিনি অলপ ঠাণ্ডা কৰি লৈ দিছোঁ। এতিয়া এইখিনি অলপ ৰঙচুৱা হৈ অহালৈ 3-4 মিনিটমান ভাজি লওঁ। আমাৰ কলডিলৰ বৰকেইটা ভাজাগৈ অলপ ৰঙচুৱা হৈ আহিছে। এইখিনি এইদৰে দুইটা ফালে উলুটাই দি ভাজি লৈছোঁ। বৰকেইটা আমাৰ ভাজা হৈ গৈছে। এইখিনি এতিয়া তেলৰ পৰা উঠাই ল'ম। এতিয়া ৰৈ যোৱা মিঠাতেলখিনিত আধা চামুচ কালজিৰা দি ল'লোঁ। এইখিনি ফুটি অহাত এটা মিহিকৈ কাটি লোৱা পিঁয়াজ দি লৈছোঁ। পিঁয়াজখিনি অকণমান ভাজি ল'ম। এতিয়া আধা চামুচ আদা নহৰু পেষ্ট ইয়াতে দি ল'লোঁ। এইখিনি মিলাই আৰু অলপ ৰঙচুৱা হৈ অহালৈ এবাৰ ভাজি লওঁ। পিঁয়াজ আৰু আদা নহৰুখিনি ভাজি ল'লোঁ। এইখিনি চাওক, ধুনীয়া ৰঙচুৱা হৈ আহিছে। এতিয়া ইয়াতে সৰু বিলাহী এটা কাটি লৈ দি লৈছোঁ। বিলাহীখিনিত হালধি আধা চামুচ দি ল'লোঁ। জিৰা গুড়ি আধা চামুচ দিছোঁ। ধনিয়া গুড়ি আধা চামুচ দিলোঁ। 1 চামুচৰ 3/4 জলকীয়া গুড়ি দি ল'লোঁ আৰু জোখমতে অলপ নিমখ দি লৈছোঁ। এতিয়া এইখিনি মিলাই আৰু অলপ সময় ভাজি লওঁ। ইয়াতে কিন্তু আপোনালোকে বিলাহী দিব নোখোজিলে বিলাহী নিদিয়াকৈ ৰেচিপিটো বনাব পাৰে। আমাৰ মছলাখিনি ভালদৰে ভাজা হৈ গৈছে। এতিয়া ইয়াতে 2টা সিজাই ভাঙি লোৱা আলু দি লৈছোঁ। আলুখিনিও মছলাৰ লগত মিলাই অলপ সময় ভাজি লওঁ। আলুখিনি আমাৰ ভাজা হৈ গৈছে। এইখিনি খুব বেছিকৈ ভাজি থাকিব নালাগে। এতিয়া আলু মছলাখিনিত কলডিল সিজাই লোৱা পানীখিনি দি লৈছোঁ। পানীখিনি দিওঁতে আপোনালোকে জোখমতে দি ল'ব পাৰিব। এইখিনি এবাৰ মিলাই লৈছোঁ। এতিয়া কেৰাহী ঢাকনিখন লগাই এইখিনি 5 মিনিটমান কম জুইত উতলি থাকিব দিম। 5 মিনিটমান হৈ গৈছে, ঢাকনিখন আঁতৰাই ল'লোঁ। জোলখন আমাৰ ডাঠ হৈ আহিছে। এতিয়া কলডিল আৰু মচুৰ দালিৰ বৰকেইটা ইয়াতে দি লওঁ। বৰকেইটা এতিয়া 4-5 মিনিটমান অলপ কোমল হৈ অহালৈ এবাৰ উতলাই লওঁ।
গেছৰ জুইটো কমাই থোৱা আছে এয়া কেৰাহী ঢাকনিখন আকৌ লগাই দিলোঁ এয়া 4 মিনিটমান হৈ যোৱাৰ পিছত কেৰাহী ঢাকনিখন আঁতৰাই লৈছোঁ এয়া আমাৰ কলডিলৰ জোলখন উতলি উতলি আগতকৈ ডাঠ হৈ আহিছে বৰকেইটাও কোমল কোমল হৈ পৰিছে এতিয়া আধা চামুচমান গৰম মছলা চব্জিখনত দি লওঁ গৰম মছলাখিনি এবাৰ মিলাই লৈছোঁ আৰু এয়া আমাৰ আজিৰ কলডিলৰ চব্জিখন বনোৱা হৈ গৈছে এই চব্জিখন এনেকুৱা অলপ থুপথুপীয়া হৈ থাকিলে খাবলৈ ভাল লাগে গেছটো অফ কৰি দিলোঁ কলডিল আৰু মচুৰ দালিৰে এইদৰে বনোৱা চব্জিখন ভাতৰ লগত খাবলৈ যে খুবেই ভাল লাগে আপোনালোকে যদি এইদৰে কলডিল বনাই খোৱা নাই কেতিয়াবা এইদৰে বনাই খাই চাব পাৰে আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে